ৰাতিপুৱাই দুচকুৰ টোপনিটো হেঁচি চাহ একাপ বনাই পেটত দিলোঁ ঠেচি। শাওণমহীয়া পথাৰত ওলাই বহু কাম, চাহ একাপ খাই বোলো পুৱাতেই যাম। কাপোৰ কানি সলাই পথাৰত দিলোহি ভৰি, বোকা পানী পথাৰ খোপনিটো ধৰি। পথাৰবোৰত পানী হৈ ৰোৱাত লাগিছে চল, শাওণৰ বৰষুণে নমাই দিলে ঢল। লাহে লাহে আহি পালোঁ খেতি মাটি ডৰা, এইফালৰ অংশটোত ৰোৱা আছে বৰা। মামায়ে কোৰেৰে বোকাবোৰ ঠেলি, সমান হ'বলৈ কেওফালে মেলি। ট্ৰেক্টৰে হাল বালে মাজত হয় খাল, এনেকৈ কৰি ল'লে ৰোৱাত হয় ভাল। এইফালে মামীয়ে দি দিলে ৰুই, এডাল দুডালকৈ কঠীয়াবোৰ চুই। মামীয়ে এনেও ৰোৱাত হয় চোকা, বহুত ৰুব পাৰে ভাল হ'লে বোকা। ময়ো আহি গ'লোঁ কঠীয়াৰ তলি, সোনকালে কেইআশীমান তুলি লওঁ বুলি। কঠীয়াবোৰ ধৰি দুটা হাতে টানি, ধুবলৈ ভাল হৈছে তলত আছে পানী। ধুই মেলি লোৱাৰ পাছত মাৰি দুডাল লৈ, এগোচা দুগোচাকৈ তাতে দিলোঁ থৈ। পিছে ভিডিঅ'টোৰ মাজতেই কথা এষাৰ ক'ম, নক'লে কথাষাৰ আধৰুৱা হৈ ৰ'ম। উজনি অসমত এতিয়া বানৰ চলিছে প্ৰলয়, গাঁৱে ভূঞে চুকে কোণে মৃত্যুৰ বলিছে বলয়। ইতিহাসে গৰকা শিৱসাগৰ দেশ, পলকতে বান আহি কৰি দিলে শেষ। পশু পক্ষী ঘৰ দুৱাৰ বানে পেলালে ধুই, পাকঘৰৰ চৌকাত আজি জ্বলা নাই জুই। হৃদয়বান কিছু লোকে কৰিছে তাতে সহায়, সাধ্য অনুযায়ী কিবা এটা আগবঢ়ায়। খেতিয়কৰ খেতিডৰা বোকাই পেলালে পুতি, এতিয়া বস্তুৰ দাম বাঢ়ি দুখীয়াক পেলাব লুটি। কেওফালে হাহাকাৰ উপঙিছে মৃতদেহ, কোনোবা একোটি পৰিয়াল বানে কৰিলে শেষ। আৰ্তজনৰ কাষত আজি হেজাৰ অসমীয়া, দুখ দৰ্শা দেখি উঠলি উঠিছে হিয়া। আকৌ যেন নাহক এনে প্ৰলয়ংকাৰী বান, বুকুৰ আপোন ঠাইখন পেলাবলৈ ম্লান। আকৌ নাহিবা ঘূৰি যোৱাগৈ বহু দূৰ, বিশাল সাগৰত পৰি দেহাতি পেলোৱা জোৰ। হিয়া ভগা আৰ্তনাত বুকুত সাৱটি লৈ, দূৰ দূৰণি দেশলৈ ধীৰে যোৱা বৈ। মোৰো কঠীয়া তুলি হ'ল 4মান আখি, মুঠি মুঠিকৈ বান্ধি পানীতে থলোহি ৰাখি। ভোকে পেটত সোমাই চলালে ৰাজধানী, উপায় নাপায় মুখত বাকিলো অলপ পানী। সেই সময়তে মায়ে ভাতৰ টোপোলা লৈ, পথাৰৰ ফাৰ্ম ঘৰৰ চুকত দিলেহি থৈ। লগালগ টোপোলা খুলি ভাতগাল ল'লোঁ বাঢ়ি, পটাপট খাই দিলোঁ বস্তা এটাতে বহি। পথাৰত এনেকৈ খোৱাৰ সোৱাদেই হয় মজা, লাগিলে সি হওক আলু অলপমান ভজা। খাই বৈ লৈ অকণমান ইয়াতে ল'লোহি জিৰাই, কঠীয়া ভেটিৰ পানীত ভৰি দুখন তিয়াই। এনেকৈ অলপ বহি দেহাত লাগিলে ভাগৰ, শুবলৈ ঠাই নাই পানী হৈ আছে সাগৰ। মায়েও ৰৈ নাথাকি কঠীয়া দিলেহি তুলি, আগবেলাতে তুলি ঘৰলৈ যাম বুলি। পাছবেলা আকৌ এয়া ৰুবলৈ যাম, সময়ত ৰুই থলেহে বহি খাবলৈ পাম। অৱশেষত যেনিবা কঠীয়াবোৰ হ'ল তুলি, একে জেগাতে থলোহি ঘৰলৈ যাম বুলি। পানী অহা নলাতেই মুখখন ল'লোঁ ধুই, ঘাম বিৰিঙি চকুত জ্বলিছিলে কুৰা জুই। চেঁচা পানী পাই চকুযোৰ হ'ল শীতল, ভাগৰে জুৰুলা দেহাতি লগালগ হ'ল পাতল। ঘৰলৈ উভতি আহিলোঁ হাততে মোনাটি লৈ, বহুত দূৰণি ৰাস্তা আদায় নহয় গৈ। বোকা পানী খচকি পালোহি এটা খাল, কোনোবাই পাতি থৈছে কাষতে এখন জাল। দুটা এটা কৰি তাতেই লাগিছে মাছ, জীয়াই থকা কেইটাই পানীত মাৰিছে নাচ। বেছিভাগ লাগিছে গৰৈ আৰু পুঠি, ময়ো লগালগ বামলৈ দিলোঁ উঠি। ঘৰ আহি পাই মূৰত পানী ঢালি, গোটেই দেহাত হৈছিল বোকা আৰু বালি। এনেকৈ ঘঁহি গাটো ল'লোঁ ধুই, ৰুম আহি বিচনাত দিলোঁ অলপ শুই। শোৱাৰ পৰা উঠি ভাত অলপ খাই, আলু কচু ভাজি বেছি আইটেম নাই। খাই বৈ আকৌ আহি গ'লোঁ ৰুব, কিনকিনীয়া বৰষুণ দেহাতি আজি ধুব। সেইকাৰণে মূৰত লগাই লৈছোঁ ছাতি, আহি আহি পালোহি ৰোৱাতলি মাটি। পানীবোৰ জোখত ৰৈ ৰোৱাত লাগিছে চল, চাপৰি চাপৰি ৰোওঁতে কঁকালত লাগে বল। আকৌ যদি আহে শাওণৰ এজাক ঢল, যিমানকণ ৰুম কালিলৈ পৰিব তল। তেনেকৈ যদি থাকে 4 দিনলৈ ডুবি, ধান নহয় ইয়াত গজিব এদম হাবি। হ'লেও সময়ত নুৰুলে পথাৰখন পৰিব চন, লোকে ৰোৱা দেখিলে বেয়া লাগিব মন। বৰ বেছি নহ'লেও বছৰটো খাবলৈ পাম, চাউল কিনি খাবলৈ বজাৰত যিহে দাম। চল লাগোতেই সময়ত মাটিডৰা ৰুই থলে, বছৰটোলৈ নাই চিন্তা ঘৰৰ ভাতমুঠি হ'লে। এইফালে আকৌ মায়ে এফালে ৰুই হ'ল, মোকো টপৰাই ক'লে সোনকালে ৰুই ব'ল। ৰুবলৈ হৈছে ভাল, বতৰ পৰিছে ঠাণ্ডা, মাৰ কথা পেলালে পিটন দিব লাণ্ডা। তাকে ভাবি গুণি কঠীয়া ওচৰ পাই, এতিয়াও ৰুবলে আছে বহু ঠাই। এইফালে চুকটোত কঠীয়া থৈছোঁ ৰাখি, বেছি নহয় বাৰু হ'ব 2 মান আখি। তাৰে দুমুঠি আনি হাতত ল'লোঁ তুলি, সোনকালে মাটিকণ ৰুই হওক বুলি। ৰুই যেতিয়া হয় বহুত ভাল লাগে মন, এনেকুৱা সুখ নাপায় পকেটত থাকিলেও ধন। ভোক পিয়াহ নালাগে পথাৰত লাগিলে নিচা, এলাহ ভাগৰ আঁতৰি সকলো হৈ যায় মিছা। ময়ো ৰৈ নাথাকি লগালগ দিলোঁ ৰুই, কঠীয়া গুৰিৰ মাটিবোৰ তলৰ পানীত ধুই। মতা ল'ৰা হ'লেও ৰুব তুলিব জানো, শাওণ ভাদ মহীয়া গাত বোকাবোৰ সানো। হ'বৰ সময়ত যেনিবা ভণ্টি আহি পায়, পটাপট ৰুই দিলে দ জেগাবোৰ চাই। ৰোৱা তলাত যেনিবা তাইও অলপ চোকা, ভালেখিনি ৰুব পাৰে জোখত হ'লে বোকা। হ'বৰ সময়ত যেনিবা চাহকাপ ল'লোঁ খাই, এইফালে ট্ৰেক্টৰ লাগি মাটিডৰা আছে বাই।
ঘৰলৈ যাবলৈ ওলালে আমাৰ এইজনী খুৰী টোপোলা এটি বান্ধিলে খাবলৈ আনিছিল মুড়ি পথাৰৰ পৰা আহি গাটো ললো মই ধুই চাফা চিকুণ হ'লেহে ভাল লাগিব শুই সন্ধিয়াৰ আকাশত বেলিটিও লুকাল আন্ধাৰবোৰ নামি পোহৰবোৰ শুকাল লাহে লাহে আকাশখন হৈ গ'ল আন্ধাৰ সময়ো হৈ গ'ল কিবা এটা ৰন্ধাৰ আমলেট এটা খাম বুলি ডিম দিলো ভাঙি বাকলিটো পৰিলত হাতে দিলো দাঙি তাৰ পিছত বহি লৈ ভাত ললো খাই চপাই গোটাই খালো কাঁহীত একো নাই শুম বুলি ৰুম আহোঁ নাম এটা গাই আজিলৈ সকলোকে দিলো বাই বাই।